দৰ্শক মই পাৰ্থ বৰা নিউজ এটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ সকলোকে স্বাগতম জনাইছো ভাৰ অসমৰ আৰক্ষী সঞ্চালক প্ৰধান সঞ্চালক প্ৰধান জি পি সিঙৰ নতুন টুইট এইবাৰ তেওঁ এছ অ' পি জাৰি কৰিছে আৰক্ষীৰ কাৰণে নিজৰ সতীৰ্থসকলৰ কাৰণে এছ অ' পি জাৰি কৰি নৱবৰ্ষত অনাগত সময়খিনিত আৰক্ষীয়ে কেনেদৰে নিজকে পৰিচালিত কৰিব আৰক্ষীৰ আচৰণ কেনে হ'ব বিস্তৃত ৰূপত তেওঁ পৰামৰ্শ আগবঢ়াইছে এক প্ৰকাৰ এছ অ' পি জাৰি কৰিছে নিৰ্দেশ দিছে এটা টুইটযোগে একছত সেই কথা তেওঁ উল্লেখ কৰিছে তাৰ এটা অন্যতম গুৰুত্বপূৰ্ণ কথা হৈছে অসম আৰক্ষীৰ কাৰণে কোনোপধ্যেই অসম আৰক্ষীৰ বিষয়াই হওক অসম আৰক্ষীৰ জোৱান হওক খাকী পোছাকত তেওঁলোকে মদ্যপান কৰিব নোৱাৰিব সুৰাপান কৰিব নোৱাৰিব অৰ্থাৎ যি সময়ত তেওঁলোক দায়িত্বত থাকিব ডিউটিত থাকিব ডিউটিত থকাৰ সময়খিনিত তেওঁলোকে সুৰাপান কৰাটো গ্ৰহণযোগ্য নহ'ব যিহেতু আনুষ্ঠানিকভাৱে জি পি সিঙে তেওঁৰ অফিচিয়েল টুইটাৰত অফিচিয়েল একছত এই কথা সদৰি কৰিছে গতিকে কাৰোবাক যদি ডিউটিৰ সময়ত দায়িত্ব পালন কৰি থকাৰ সময়ত খাকী পোচাক পৰিধান কৰি থকাৰ সময়ত ইউনিফৰ্ম পিন্ধি থকাৰ সময়ত সুৰাপান কৰা দেখা পোৱা যায় বা সুৰাপান কৰাৰ পিছত উদ্ভৱ আচৰণ কৰা সুৰাপানৰ কাৰণে পৰিলক্ষিত হয় সেইজন ব্যক্তিৰ কিন্তু বিৰুদ্ধে বিধিগত ব্যৱস্থা বিভাগীয় ব্যৱস্থা গ্ৰহণ কৰা হ'ব অতি গুৰুত্বপূৰ্ণ এটা এছ অ'পি আৰক্ষীসকলৰ কাৰণে দ্বিতীয়টো এছ অপি আৰক্ষীৰ বিষয়া আৰক্ষীৰ জোৱানসকলে আৰক্ষীৰ ষ্টেশ্যনটো পুলিচ ষ্টেচনটো আৰক্ষী থানাক তেওঁলোকে মন্দিৰ হিচাপে গ্ৰহণ কৰিব লাগিব মন্দিৰ হিচাপে গণ্য কৰিব লাগিব আৰু থানাক এনেভাৱে গঢ়ি তুলিব লাগিব যাতে থানাত প্ৰৱেশ কৰা মাত্ৰকেইগৰাকী নাৰী প্ৰতিটো শিশুৱে সুৰক্ষিত উপলব্ধি কৰে নিৰাপদ উপলব্ধি কৰে সমগ্ৰ ৰাজ্যখনৰ ভিতৰত সকলোতকৈ যদি নিৰাপদ স্থান হিচাপে প্ৰতিপন্ন হয় তেতিয়া সেই থানাখনেই সেইধৰণে প্ৰতিপন্ন হ'ব লাগিব স্পষ্ট কৰি দিছে গতিকে সেই দিশত আৰক্ষীয়ে পদক্ষেপ গ্ৰহণ কৰিব লাগিব তেওঁ আৰু এটা কথা স্পষ্ট কৰি দিছে এনি কাইণ্ড অফ ছেক্সুৱেল এণ্ড ফাইনেঞ্চিয়েল মিছকণ্ডাক্ট ইন চাটাৰচেছ উড কণ্টিনিউ টু বি আন একচেপ্টেবল এনেধৰণৰ মন্দিৰ এটাৰ ভিতৰত যিকোনো ধৰণৰ ফাইনেঞ্চিয়েল মিছকণ্ডাক্ট ছেক্সুৱেল মিছকণ্ডাক্ট কাৰোবাক যদি যৌন অত্যাচাৰ কৰা হয় সেই মন্দিৰৰ ভিতৰে বাহিৰে বা ঘোঁচ লয় আৰক্ষীয়ে সেই মন্দিৰৰ ভিতৰে বাহিৰে সেই কথাও গ্ৰহণযোগ্য নহ'ব স্পষ্ট কথা অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ বাকী তেওঁলোকৰ সতীৰ্থসকলৰ কাৰণে প্ৰথম কথা ইউনিফৰ্ম পিন্ধি মদ্যপান কৰিব নোৱাৰিব দ্বিতীয় কথা যিখন থানা সেই থানাখনক এক নিৰাপদস্থলী হিচাপে গঢ়ি তুলিব লাগিব যাতে প্ৰতিটো শিশু প্ৰতি দুগৰাকী নাৰী সেই থানাত প্ৰৱেশ কৰা মাত্ৰকে সুৰক্ষিত ফিল কৰে সুৰক্ষিত উপলব্ধি কৰে সুৰক্ষিত অনুভৱ কৰে আৰু তাৰ সমান্তৰালকৈ কোনো ধৰণৰ যৌন অত্যাচাৰ কাৰো সৈতে যৌন অত্যাচাৰ কৰিব নোৱাৰিব আৰক্ষীয়ে আৰু কোনো ধৰণৰ ঘোঁচ ল'ব নোৱাৰিব বা ফাইনেন্সিয়েল মিছকণ্ডাক্ট কোনো ধৰণৰ সেই মন্দিৰটোৰ ভিতৰত কৰিব নোৱাৰিব আমাৰ যি আচৰণ আৰু এটা এছপি হৈছে গুৰুত্বপূৰ্ণ দহটাৰ ভিতৰত অন্যতম এছপি হৈছে আমাৰ যি আচৰণ অৰ্থাৎ আৰক্ষীৰ যি আচৰণ সেই আচৰণ খুব ভাল হ'ব লাগিব সন্মান জনাব লাগিব ৰাইজক ৰাইজৰ ৰাইজৰ সেৱা প্ৰদান কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ উচ্চ বাস্য নকৰি ৰাইজক যি সন্মান জ্ঞাপন কৰিব লাগে সেই সন্মান জ্ঞাপন কৰিব লাগিব মেনাৰ জানিব লাগিব আচৰণ খুব ভাল হ'ব লাগিব কথা বতৰা ভাল হ'ব লাগিব এপ্ৰচেবল হ'ব লাগিব যদি যাতে এগৰাকী পীড়িত এগৰাকী ভুক্তভোগী পুৰুষ মহিলা যিয়েই হওক যেতিয়া অভিযোগ এটা উত্থাপন কৰিবলৈ অভিযোগ এটা ৰুজু কৰিবলৈ থানালৈ আহে তেওঁ যাতে অনায়াসে কোনো ধৰণৰ সমস্যা নোহোৱাকৈ সেই অভিযোগটো সেই গোচৰটো ৰুজু কৰিব পাৰে তেনে এক পৰিস্থিতিৰ তেনে এক পৰিস্থিতি আৰু পৰিৱেশৰ থানাখনৰ ভিতৰত সৃষ্টি কৰিব লাগিব এয়াই হৈছে সংকল্প জি পি সিং অসমৰ আৰক্ষীৰ সঞ্চালক প্ৰধানৰ আৰু এই সংকল্প প্ৰাপ্তিৰ কাৰণে দহটা এছ অ' পি জাৰি কৰিছে সঞ্চালক প্ৰধানগৰাকীয়ে তেওঁৰ সতীৰ্থসকলৰ কাৰণে এতিয়া আৰক্ষীসকলে তেওঁলোকৰ দায়িত্ব পৰিচালনা কৰাত অসমখন অপৰাধ মুক্ত কৰাত অসমৰ পৰা অপৰাধ হ্ৰাস কৰিবলৈ আৰক্ষীসকলে কি কৰিব লাগিব প্ৰিয়দৰ্শক আপোনালোকে সকলোৱে জানেই মূলত চাইবাৰ ক্ৰাইম বিভিন্ন সময়ত আমাৰ মাজৰ বহুলোক চাৰব্ৰাই চাইবাৰ ক্ৰাইমৰ বলি হয় আন নালাগে ফেচবুকৰ ভুৱা একাউণ্ট প্ৰাক্তন আৰক্ষী সঞ্চালক প্ৰধান প্ৰধান ভাস্কৰজ্যোতি মহন্তৰ নামত মুকলি কৰা হৈছিলে নগাঁৱৰ এছ পি নৱনীত মহন্তৰ নামত ফেচবুকৰ ভা ভুৱা একাউণ্ট মুকলি কৰা হয় আৰু সেই একাউণ্টৰ যোগেদি বিভিন্নজনক তেওঁৰ পৰিচিত বিভিন্নজনক পইচা বিচাৰে বিভিন্নজনৰ পৰা পইচা বিচৰাৰ আমাৰ চকুৰ সন্মুখত ঘটনা ঘটি গৈছে গতিকে আৰু আৰক্ষী সঞ্চালক প্ৰধানেই মুক্ত নহয় চাইবাৰ এই ফ্ৰডসমূহৰ পৰা গতিকে তেনে ক্ষেত্ৰত যাতে অসমখন চাইবাৰ ফ্ৰড মুক্ত হওক বিভিন্ন সময়ত যদিও অসম আৰক্ষীয়ে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু এই চাইবাৰ ফ্ৰডসসকলৰ পৰা অসমৰ ৰাইজক কিন্তু উদ্ধাৰ কৰাৰ পৰা উদ্ধাৰ কৰাত অসম আৰক্ষী সফল হোৱা নাই যিহেতু প্ৰচেষ্টা চলাই আছে সফল হোৱা নাই বিভিন্ন কাৰণত কম্পিটেণ্ট বিষয়া নাথাকিব পাৰে বা বিভিন্ন কাৰণত অসম আৰক্ষীয়ে য'ত চিন্তা কৰিবলৈ শেষ কৰে তাত চাগৈ সেইসমূহৰ পৰা বা সেইখনৰ পৰা চাগে তাৰ পৰা চাগে চাৰবাৰ চাইবাৰ অপৰাধীয়ে চিন্তা কৰিবলৈ আৰম্ভ কৰে আৰু যিহেতু এনে পৰা অপৰাধমুখীমূৰ কৰিবলৈ টেকনিকেল নো অহাৰ প্ৰয়োজন গতিকে সেইখিনি অসম আৰক্ষীত পৰ্যাপ্ত ৰূপত নথকাৰ কাৰণে চাগে তেওঁলোকে চাইবাৰ ক্ৰাইম প্ৰতিৰোধ কৰিব পৰা নাই আৰু বিভিন্ন সময় চাইবাৰ ক্ৰাইম চাইবাৰ ক্ৰাইম পৰিচালিত হয় বিদেশৰ পৰা গতিকে বিদেশত যিজন ব্যক্তিয়ে বিদেশতে বহিয়েই অসমৰ এজন ব্যক্তিক ব্যক্তিৰ পৰা ধন সৰকাই লৈ যায় সেই বিদেশত বহি থকা ব্যক্তিজনৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ যি এক টি আৰয়াৰ বা যি মেণ্ডেট অসম পুলিচৰ নাই সেইকাৰণে বিভিন্ন সময় চাইবাৰ চাইবাৰ ক্ৰাইম দমন কৰাত অসম আৰক্ষী সফল হোৱা নাই আৰু সেইকাৰণে সংকল্প লৈছে ডি জি পি গৰাকীয়ে এইবাৰ কিন্তু চাইবাৰ ক্ৰাইম প্ৰতিৰোধ কৰাত চাইবাৰ ফাইনেন্সিয়েল ফ্ৰড প্ৰতিৰোধ কৰাত প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত সংকল্প ল'ব লাগিব অসম আৰক্ষীয়ে ইংৰাজত তেওঁ লিখিছে দ্য মিউচ ইউজ অফ ফাইনেন্সিয়েল ইনষ্টিটিউচনছ মোবাইল এণ্ড ইণ্টাৰনেট প্লেটফৰ্মছ টু আৰাইবাৰ ক্ৰাইম হেভ টু বি হেণ্ডেল টুইথ ফ'কাষ্ট এপ্ৰ'চ এক ফ'কাড এপ্ৰ'চৰ যোগেদি যিবোৰ চাইবাৰ ক্ৰাইম চাইবাৰ অপৰাধ সংঘটিত হয় টেকনিকেল নোহাঁৱৰ যোগেদি প্ৰযুক্তিৰ জ্ঞানৰ যোগেদি এক ফ'কাছ সংকল্পবদ্ধ মনোযোগী এক প্ৰচেষ্টাৰ যোগেদি এই চাইবাৰ ক্ৰাইম ৰোধ কৰিব লাগিব চাইবাৰ ক্ৰাইম ক্ৰাইম ৰোধ কৰিবলৈ হ'লে সেই ধৰণৰ প্ৰযুক্তিৰ বিষয়ে জ্ঞান থকা আমাক বিষয়াৰ প্ৰয়োজন হ'ব গতিকে সেইধৰণেৰে আমি আগবাঢ়িব লাগিব এটা সংকল্প দ্বিতীয়টো সংকল্প ৰাস্তাৰ অৰ্থাৎ পথ দুৰ্ঘটনা তেওঁৰ মতে আৰক্ষীয়ে যদি সষ্টম হয় আৰক্ষীয়ে যদি উচিত যি পদক্ষেপ গ্ৰহণ কৰে সময় উপযোগী পদক্ষেপ গ্ৰহণ কৰে বিশেষকৈ যাতায়ত পৰিচালনা কৰাৰ ক্ষেত্ৰত উদাহৰণস্বৰূপে তীব্ৰ বেগী বাহনসমূহৰ জৰিমনা বিহাৰৰ পৰা আৰম্ভ কৰি বা যিসকলে মদ্যপান কৰি গাড়ী চলাই তেওঁলোকক গ্ৰেপ্তাৰ কৰা বা তেওঁলোকৰ গাড়ী জব্দ কৰাকৈ আৰম্ভ কৰি যিসমূহ আৰক্ষীৰ দায়িত্ব সেই দায়িত্বসমূহ যদি সুকলমে আৰক্ষীয়ে পৰিচালনা কৰে আমাৰ দুৰ্ঘটনাৰ যি মাত্ৰা মাত্ৰা হ্ৰাস হ্ৰাস পাব বুলি জি পি সিঙে বিশ্বাস কৰে অতি সম্প্ৰতি কালিয়ে দেখা পোৱা গ'ল ডেৰ ডেৰগাঁও তেনেধৰণৰ বাৰজন লোকৰ মৃত্যু হ'ল বাৰৰ পৰা পোন্ধৰজন লোকৰ মৃত্যু হ'লে তেনেধৰণৰ ৰোড এক্সিডেণ্টত আৰক্ষী যদি সষ্টম হয় আৰক্ষীয়ে যদি ৰাস্তাৰ প্ৰতিৰোধ নিৰ্মূল কৰিবলৈ চেষ্টা কৰে বা হ্ৰাস কৰিবলৈ চেষ্টা কৰে অট'মেটিকেলি স্বয়ংক্ৰিয়ভাৱে আমাৰ দুৰ্ঘটনাৰ পৰিসংখ্যা গ্ৰাফডাল তললৈ নাৰিব গতিকে তেনেক্ষেত্ৰত আৰক্ষীক সংকল্পবদ্ধ হৈছে জি পি সিং আৰু আৰক্ষীলৈ এছ অ' পি জাৰি কৰিছে বিশেষকৈ তেওঁক কৈছে ৰাস্তাত যিবোৰ সমস্যাই দেখা দিয়ে বা যিবোৰ অপৰাধ হয় সেই অপৰাধবোৰ যদি আমি কম কৰিব পাৰোঁ আৰু সেই দিশত যদি আৰক্ষী সষ্টম হয় সংকল্প লয় তেতিয়া দুৰ্ঘটনা সম হ'ব আৰু আৰক্ষীৰ কাৰণে এছ অ' পি জাৰি কৰা হৈছে যাতে তেওঁলোকে বিশেষকৈ এজেণ্ট হিচাপে এজেণ্ট হিচাপে কাম কৰে দুৰ্ঘটনা হ্ৰাস কৰাৰ এক এজেণ্ট হিচাপে আৰক্ষীয়ে কাম কৰে তৃতীয়টো তৃতীয়টো এছ অ' পি হৈছে তৃতীয়টো এছ অ' পি হৈছে যি আমাৰ নতুন ন্যায় প্ৰণালী আহি আছে ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য আইন দুহেজাৰ তেইছ এই তিনিখন আইনে আমাৰ ভাৰতবৰ্ষৰ ক্ৰিমিনেল জাষ্টিছ ডেলিভাৰী ছিষ্টেমত আমূল পৰিৱৰ্তন আনিছে পূৰ্বৰ যি ভাৰতীয় দণ্ডবিধিত যিধৰণে নিয়মসমূহ আছিলে এটা বিশেষ অপৰাধৰ কাৰণে বিশেষ শাস্তি বা শুনানি প্ৰক্ৰিয়া পৰিচালনা কৰিবলৈ যি চি আৰ পি চি আছিলে সেই চি আৰ পি চি বৰ্তমান আৰু নাই নতুন আইন প্ৰণয়ন হ'ল ছাব্বিছ জানুৱাৰী তাৰিখে জাননী জাৰি কৰা হ'ব আৰু জাননী জাৰি কৰা মাত্ৰকে সেইদিনাৰ পৰা এই নতুন আইন প্ৰযোজ্য হ'ব সেই ভাৰতীয় দণ্ডবিধি তিনিশ দুই তিনিশ চাৰি ইত্যাদি ইত্যাদি নাথাকিব তাৰ পৰিৱৰ্তে নতুনকৈ বিধিসমূহ নাম্বাৰিং কৰা হৈছে নতুন সংখ্যা তেওঁ প্ৰদান দফা অনুদাৰ নতুন নাম্বাৰিং কৰা হৈছে উপদফাসমূহৰ গতিকে সেই উপদফাসমূহৰ অনুসৰিয়েই এতিয়া অপৰাধীয়ে শাস্তি লাভ কৰিব বা যি শুনানি প্ৰক্ৰিয়া সেই শুনানি প্ৰক্ৰিয়া সেই নতুন দফা অনুসৰি শুনানি প্ৰক্ৰিয়া হ'ব প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু নতুন সাক্ষ্য আইন অনুসৰি এভিডেঞ্চ যি সাক্ষ্য প্ৰমাণ ক'ৰ্টত দাখিল কৰিব লাগে সেই সাক্ষ্য প্ৰমাণ আৰক্ষীয়ে দাখিল কৰিব নতুন এই যি তিনিখন আইন সেই তিনিখন আইনৰ বিষয়ে আৰক্ষীয়ে অৱগত হ'বলৈ আৰক্ষী গুচিত যি প্ৰশিক্ষণ সেই প্ৰশিক্ষণ প্ৰদান কৰিব লাগিব কিন্তু জি পি সিঙৰ সংকল্পটো হৈছে যি তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়া সুচাৰুৰূপে সময় সাপেক্ষে টাইম বাউণ্ড মেনাৰত সমাপ্ত কৰিব লাগিব এক নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত তদন্ত সমাপ্ত কৰিব লাগিব চাৰ্জশ্বীট দিয়াৰ যি ফ্ৰিকুৱেঞ্চি বা চাৰ্জশ্বীট দিয়াৰ যি যি ৰেট সেয়া বৃদ্ধি হ'ব লাগিব তাৰ সমান্তৰালকৈ এনেভাৱে গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যাব লাগিব শুনানী কালত আৰক্ষীয়ে এনেভাৱে সাক্ষ্য প্ৰমাণ দাখিল কৰিব লাগিব চাৰ্জশ্বিটখন এনেভাৱে প্ৰদান কৰিব লাগিব বা আৰক্ষীৰ হৈ যিজন অধিবক্তাই যুক্তিতৰ্ক প্ৰদান কৰিব তেওঁ এনেভাৱে প্ৰদান কৰিব লাগিব যাতে কনভিকশ্যন ৰেট বৃদ্ধি পায় সেয়া আছিল জি পি সিঙৰ নৱবৰ্ষত সতীৰ্থলৈ সংকল্প মই পুনৰ কৈছোঁ প্ৰথমটো সংকল্প চাইবাৰ ক্ৰাইম ৰোধ কৰিব লাগিব দ্বিতীয়টো সংকল্প এক্সিডেণ্ট যি ট্ৰেফিক ৰাস্তাত যি দুৰ্ঘটনা দুৰ্ঘটনা হ্ৰাস কৰিব লাগিব তৃতীয়টো সংকল্প ইনভেষ্টিগেশ্যন তদন্ত সুচাৰুৰূপে চলাই কনভিকশ্যন ৰেট দোষী সাব্যস্ত কৰাৰ যি মাত্ৰা সেই মাত্ৰাৰ পৰিসংখ্যা বৃদ্ধি কৰিব লাগিব আৰক্ষীসকলৰ কাৰণে চতুৰ্থটো সংকল্প পুলিচ ষ্টেচনক মন্দিৰ হিচাপে গণ্য কৰিব লাগিব পুলিচ ষ্টেচন এনেভাৱে গঢ়ি তুলিব লাগিব যাতে যাতে সেই পুলিচ ষ্টেচনটোৱে সেই অঞ্চলটোৰ শিশু আৰু নাৰীৰ কাৰণে অতিকৈ সৰ্বাটোক সৰ্বোকৈ নিৰাপদ একস্থলী হিচাপে গঢ় লৈ উঠে পঞ্চমটো সংকল্প পঞ্চমটো সংকল্প আচৰণ ভাল কৰিব লাগিব সন্মান জনাব লাগিব ৰাইজক ষষ্ঠটো সংকল্প ইউনিফৰ্ম পিন্ধিপান কৰাটো গ্ৰহণযোগ্য নহয় সপ্তমটো সংকল্প মন্দিৰৰ ভিতৰত অৰ্থাৎ পুলিচ থানাৰ ভিতৰে বাহিৰে কোনো ধৰণৰ যৌন অত্যাচাৰ বা কাৰো কাকো যৌন উৎপোন কৰা কৰিব নোৱাৰিব সেয়া কোনো ধৰণে গ্ৰহণযোগ্য নহ'ব অষ্টমটো সংকল্প এই যি থানা মন্দিৰ সেই মন্দিৰৰ বাহিৰে ভিতৰে কোনো ধৰণৰ গোচ ল'ব নোৱাৰিলেও ফাইনেন্সিয়েল মিছকণ্ডাক্ট কৰিব নোৱাৰিব নৱমটো সংকল্প নৱমটো সংকল্প ভাৰতীয় ন্যায় নৱমটো সংকল্প যিবোৰ চাইবাৰ চাই চাইবাৰ ক্ৰাইম সেইবোৰ প্ৰতিহত কৰিবলৈ ফ'কাছ এক তদন্ত আমি আৰম্ভ কৰিব লাগিব দশমটো সংকল্প যি নতুন নিয়ম আহি আছে ভাৰতীয় নাগৰিক সং নাগৰিক সুৰক্ষা সংহিতা ভাৰতীয় ন্যায় সংহীতা আৰু ভাৰতীয় সাক্ষ্য সংহীা এই সেইসমূহ যিবোৰ কোৱালিটিটিভ চেঞ্জ সেইসমূহ আয়ত্ব কৰি ৰাইজক যাতে সুৰক্ষা প্ৰদান কৰা হয় সেইটো হৈছে দশমটো সংকল্প অসম আৰক্ষীৰ জি পি সিঙে সেই দহ দহটা সংকল্পলৈ দহটা বিন্দুৰ এছ অ' পি অসম আৰক্ষীলৈ প্ৰদান কৰিছে আপোনাৰ কি মতামত জি পি সিঙৰে দহটা সংকল্প সংকল্পক লৈ নৱবৰ্ষৰ এইমাত্ৰ কিছু এক ঘণ্টাৰ আগতে সেই সম্প সংকল্পকেইটা তেওঁৰ অফিচিয়েল হেণ্ডেলত এক্সৰ অফিচিয়েল হেণ্ডেলত টুইট কৰিছে আপোনাৰ কি মন্ত্য মন্তব্য আমাক জনাব পাৰে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি আপোনাৰ মন্তব্য আমাক জনাব আপোনালোকৰ মন্তব্য আমাৰ চালিকা শক্তি কেৱল এই বাতৰিয়েই নহয় দেশ ৰাজ্য বিদেশ বিশ্ব জিলা গাঁও সকলোৰে বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ ইটিন অসম নৰ্থ ইষ্ট ধন্যবাদ